Oi, Beisha, soup! Beisha, could you keep a toll of a say, hair hole to me? Beisha, talk our binimot, Nizor hold to be creeper. To me, Kikorisa, to me, Kikorisa? Nizor, Joe Bonor Kamona Bahonar, Kronor Karone, to me, Kinonio, Porat Korisa. Shallah, to me, Homazor Karone, Bord B Hoy, Bord B! I am going to go to the house. So, আমাৰ কথা কি ধৰাছিল এদিন আমি লগ পালো সিনাকি হলো বন্ধু হলো প্ৰেম হল আৰু এদিন বিয়া হ'ব তাৰ পাছত ফুলখজ্জা নিখা আজি তোমাৰ আৰু মোৰ ফুলখজ্জা নিখা আজি এই নিখাটো তুমি কিয় ইমান মনে মনে বহি আছা কিবাটো কোৱা ৰবা পূর্ণিমা জুনৰ লেখিয়া মুখখনি লাছৰ উৰণিখনে মুখখনি শুনত শুৱগা কৰি তুলিছে হ'ব দিয়া তুমি আৰু এইবোৰ কৈ নাথাকিবা কিয় শুনিবলৈ বেয়া পাইছা তেনে কথা নহয় নহ'লে কেনে কথা মোৰ লাজ লাগে হয় নেকি মোৰ লাজ লাগিজনী ৰবা তোমাৰ লাছৰ উৰণিখন মই বুচাই দিম বিয়াখন বৰ হুৰমুৰকৈ পাৰ হৈ গ'ল এতিয়াও ভাগৰ ভাগৰ লাগি আছে তাৰ বিষটো মৰাই নাই যা ভালে কুশলে যে বিয়াখন হৈ গ'ল মোৰ কাৰণে সেয়াই হ'ল Do I?
বোৱাৰী খাই লাভ নতুন তোমাক ৰৈ ৰৈ মোৰ বৰ আমনি লাগিছিল কি কবা আৰু উপায় নাই আহোঁতে পলম হৈ গ'ল তুমি বেয়া নাপাবা হা জুৰি মই তোমাক ইমান কল কৰি আছো তোমাৰ মোবাইলটো যে চুইছ অফ মই দেখোন তোমাক কৈছে আমাৰ ঘৰ মানুহবোৰ বৰ ষ্ট্ৰিক কেনেবাকৈ তোমাৰ মোৰ সম্পৰ্কৰ কথা গম পালে মোক দিব মজাটো সেইকাৰণে মোবাইলটো অফ কৰি থৈ দিওঁ আৰু প্ৰয়োজন হ'লে অন কৰি কল কৰোঁ বাৰু এতিয়া এইদৰে কথা পাতি থাকিবা নে গোপিনী লগত লীলা কৰিবা লীলা কৰিবৰ কাৰণে তো এইদৰে ধৈৰ্য ধৰি আছো বলা বলা তুমি মুখখন মেলাচোন আরে বাবা মুখখন মেলা না ঠিক আছে কি মিঠাই মিঠাই নহয় ভগৱানৰ প্ৰসাদ আজি পূজা দিবলৈ মন্দিৰলৈ গৈছিলো ব্ৰতটো ৰাখিছো তুমি আহি পালা নহয় এতিয়া ভাঙি ভাঙিবা মানে চাওক মুখখন মেলা এয়া ভাঙি দিলে শেৱালী আজি মায়ে আকৌ কথাটো কৈছিলে কি কৰে হ'ব তুমি চিন্তা কৰিব নালাগে মাক যি ক'ব লগা আছে মই কওঁ মা অ কি হ'ল বোৱাৰী মা পাকঘৰত শাক পাচলি অলপো নাই মই ভাবিছো দোকানলৈ গৈ লৈ আহোঁ তুমি ইমান কষ্ট কৰাতকৈ নহ'লে অফিচৰ পৰা আহোঁতে একেবাৰে লৈ আহিব দিলেই হ'ল দিলো হয় কিন্তু সেই অফিচৰ পৰা আহি পাওঁতে দেখোন বৰ ভাগৰুৱা হয় সেই কথাটো ক'বলৈ বেয়াই লাগে অৱশ্যে কথাটো হয় যোৱা কেলে আহিল আহিল মোৰ মনৰ জুইকুৰা নুমাবলৈ পানী গাড়ীখন আহিল আহা আজি হালে মই ভালদৰে বাম তুমি চাগে আজি বেয়া পাইছা নাই নাই ইয়াত বেয়া পাবলগীয়া কিটো আছে মই জানোৱে তোমাৰ গাড়ীখন লেট গাড়ী বুলি ঘৰৰ মানুহবোৰ যে বৰ ষ্ট্ৰিক ইমান যে প্ৰব্লেম ফেচ কৰি আহিছো ইমান বুজাই নক'লে হ'ব আমি ইয়াত এইদৰে সময় নষ্ট কৰাকৈ উপযুক্ত ঠাইত গৈ উপযুক্ত কাম কৰাটোৱেই ভাল হ'ব তুমি কিবা একদম মুডত থাকা বলা কথা এটা আছিল তুমি কামত ইমান ব্যস্ত হৈ আছা কথাটো কওঁ নে নকওঁ একো নাই দিয়া কোৱা কালি মোৰ প্ৰাইভেট বস্তু এটা কিনিবৰ কাৰণে মাৰ্কেট যাব লগা আছে তুমি কথাটো মাক ক'বাচোন তুমিয়ে দেখোন ক'ব পাৰা নহয় মইতো প্ৰতিটো কথা মাক কৈয়ে যাওঁ এইবাৰ কিবা ক'বলৈ বেয়া লাগিছে তুমি ক'বাচোন ক'বানে ঠিক আছে দিয়া ক'ম বাৰু খেৱালি বোলে তাইৰ প্ৰাইভেট বস্তু এটা কিনিবলৈ মাৰ্কেটলৈ যাব তোমাকো কিয় কৈছা নহয় তুমি আকৌ তাই নোকোৱাকৈ গ'লে বেয়া পাবা সেইকাৰণেই কৈছোঁ নাপাওঁ দিয়া গ'লে যাব আৰু ঠিক আছে মা মই আহিছোঁ যোৱা যেতিয়া মিলন হয় তেতিয়া ফিজিকেল ৰিলেশ্যন ঘটে তাৰ পাছতো তুমি ইমান কামাটো কিয় হোৱা নাজানো জুৰি তুমি কাষত থাকিলে মই কামনাৰ উত্তেজিত হৈ পৰোঁ তোমাৰ উত্তেজনাইহে মোৰ শৰীৰটোক শান্ত কৰে এই দুৱাৰ খোল বুলিছে নহয় দুৱাৰ খোল আমাৰ মাজত নোসোমাবি এইজনী মোৰ পত্নী যদি সোমোৱা তোক ইয়াতে মাৰি পুতি থৈ যাওঁ ঐ নিজ চকুৰে দেখাৰ পাছত শুনিবলৈ আৰু কিটো বাকী আছে ঐ বেশ্যা চুপ বেশ্যাতকৈ যদি কিবা তলত আছে সেয়া হ'ল তুমি ব
বেইচাই টকাৰ বিনিময়ত নিজৰ শৰীৰটো বিক্ৰী কৰে আৰু তুমি কি কৰিছা হা তুমি কি কৰিছা নিজৰ যৌৱনৰ কামনা বাসনাৰ পূৰণৰ কাৰণে তুমি হীনীয় অপৰাধ কৰিছা শালা তুমি সমাজৰ কাৰণে বৰ বি হয় বৰ বি ক্ষমা কৰি দিয়া তোমাক ক্ষমা কৰি দিয়া মানে মোৰ সমাজখনক উলক্ষিত কৰা হ'ব এই মুহূৰ্তৰ পৰাই তোমাৰ আৰু মোৰ কোনো সম্পৰ্ক নাই আমাৰ সম্পৰ্ক শেষ মই তোমাক পত্নী বন্ধনৰ পৰা মুক্ত কৰি দিলোঁ বেইচাৰ লগত মোৰ কোনো সম্পৰ্ক নাই